Hey guys, মই অন্যটা ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালো। আহা কৰো সকলোবোৰ ভালে আছে, মোৰো ভালেই পাৰো। আৰু বহুত বেছি গৰম, কিন্তু মই যাব লাগিব এটা জেগাত, মোক মাতিছে এটা জেগালৈ। তো বলকচোন ক'ত যাওঁ, কি কৰোঁ দেখুৱাই দিম। এয়া ব্ৰেকফাষ্ট কৰিলোঁ, ব্ৰেকফাষ্ট কৰি যাম মই ঘৰলৈ, ঘৰৰ পৰা তালৈ যাম, আপোনালোকে চাই থাকিব। এয়া মই ৰেডি হৈ গ'লোঁ, এতিয়া গৈ আছোঁ ঘৰলৈ। তাৰপিছত কি কি কৰোঁ চাই থাকিবা দেই। যি গৰম, যি ৰ'দ, ৰাতিপুৱাই ওলাই আহিছোঁ, গৰমত অৱস্থা নাই, হ'লেও যাব লাগিবই। আৰু ক'ত যাওঁ, কি কৰোঁ, আজি স্পেচিয়েল এটা কাম আছে মোৰ, চাই থাকিব আপোনালোকে, দেখুৱাই থাকিম মই। এয়া আজি আচলতে মোৰ মানে চিনাকি ছোৱালী এজনীয়ে মেকআপ শিকিছে, তো আজি মোক মেকআপ কৰাব, সেয়াই বস্তুখিনি যোগাৰ কৰি লৈছোঁ, পিছত দেখুৱাই থাকিম। ঘৰত আহি ভণ্টিক লৈ ল'লোঁ লগত, এয়া টোপোলা বেগ ডাঙৰ হৈছে। এতিয়া আমি যাওঁ, য'তেই যাবলগীয়া হয় প্ৰথম ঘৰত সোমাবই লাগে, কাৰণ ঘৰৰ ওচৰত বা ঘৰ পাৰ হৈ যাব লাগে। সেইকাৰণে ঘৰত আহি ভণ্টিক লৈ ল'লোঁ। এতিয়া গৈ আছে পেহী ঘৰত, পেহী মানে ভাগিনজনী মেকআপ আৰ্টিষ্ট হ'ল, মেকআপ শিকিছিলে, তাই এতিয়া মোক সজাব, আজি মাতিছে, কেনে লাগে মেকআপটো জনাব। আপোনালোকে চাই পেলাই মোক একদমেই জনাব নাপাহৰিব মেকআপটো কেনে লাগে। তেনেহ'লে বলক এতিয়া যাই থাকোঁ। এতিয়া পেহী ঘৰত খাইলেও ভণ্টি খোৱাত ব্যস্ত, আৰু এইফালে পেহী ছোৱালী খাই আছে, তো দেখা দি আহি গ'লোঁ মেকআপ কৰিবলৈ কাৰণে। আহি গ'লোঁ, এতিয়া পিছৰখিনি আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। এয়া মোক ফাৰ্ষ্টত আই মেকআপটো কৰাই ল'ব, কিন্তু এতিয়া মোক বহুত বেয়া দেখিব, আপোনালোকে ইগন'ৰ কৰিব আৰু মোৰ ভ্লগটোত মৰম দি যাব দেই। ওলাই কৰি যোৱাৰ পিছত ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ লুকটো চাবই, হ'লে মই ফটো কেইখনমান লগাই দিম শেষত, সেইখিনি ফটো চাই ল'ব। মেকআপ আৰ্টিষ্টগৰাকী বহুত ভাল, তেওঁৰ লগত মেকআপ কৰিও কাম কৰিও বহুত ভাল লাগিছে, আৰু তেওঁ হয় মোৰ পেহাৰ ভাগিন ছোৱালী। তো কৰি থাকোঁচোন, চাবচোন কেনেকুৱা লাগে। অলমষ্ট মেকআপ ডান হৈ গৈছে, এতিয়া হেয়াৰ ষ্টাইল আৰু ড্ৰেছআপ আছে, আপোনালোকে চাই থাকিব। আৰু মেকআপ আৰ্টিষ্টৰ লিংকটো, ইনষ্টাগ্ৰামৰ পেজৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দি দিম, চাই থাকিব। আৰু মেকআপটো কেনে লাগিছে জনাব নাপাহৰিব। এয়া হেয়াৰ ষ্টাইল দি আছে এতিয়া দুগৰাকীয়ে মিলি, মোৰ একদম মাথাৰ অৱস্থা নোহোৱা হৈছে, হ'লেও মাতিছে আৰু মেকআপ কৰাব যেতিয়া কৰিব লাগিব, উপায় নাই, আজি বহুত গৰমো আছিল, কি কৰিম আৰু, উপায়তো নাই। A few moments later. হৈ গ'ল, এতিয়া কাপোৰ পিন্ধাই আছে, কাপোৰযোৰ বহুত ভাৰী হয়, নতুন ভণ্টিয়ে লৈছিলে, তাৰ পৰা লৈ ল'লোঁ মই পিন্ধিবলৈ, জনাবচোন কেনেকুৱা লাগিছে। হৈ গ'ল, ৰেডি হৈ গ'লোঁ, এই লুকটো চাই আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। আৰু মেকআপ আৰ্টিষ্টজনীৰ লগত মানে মেকআপ কৰি বহুত ছেটিছফাই হয়, মানে বহুত ভালকৈ কৰাইছে, ভাল লাগিছে। ৰেডি হৈ গ'লোঁ, এতিয়া ফটোশ্বুট হৈ আছে, ভিতৰতে গৰমত কি কৰিম, উপায় নাই, সেইকাৰণে ভিতৰতে ফটো উঠোঁ, অলপ পিছত আৰু ৰ'দত যাব লাগিব, উপায়টো নাই, ফটো ভাল হ'ব কাৰণেতো অলপ কষ্ট কৰিবই লাগিব, আৰু চবেই জানে ফটো মেইন, সেইটোৱে আৰু। হৈ গ'ল মেকআপ, ফটোশ্বুট হৈ গ'ল, এতিয়া গৈ আছোঁ ঘৰলৈ, যাওঁগৈ। তো হেই গাইজ, আহি গ'লোঁ, ৰাতি হৈছে, ৰাতি 9টা বাজিছে এতিয়া, মানে আহিলোঁ সন্ধিয়া হৈছে, একদমেই মানে মোৰ ওলাই মেলি গৰমত ঘামি জুমি মূৰৰ বিষ একদম ভাল লগা নাছিল, সেইকাৰণে বেছি একো দেখুওৱা নহ'ল, দেখাব নোৱাৰিলোঁ, বেয়া নাপাব যিমানখিনি চাইছে, যদি মোৰ ব্লগটো চাই ভাল পাইছে তেনেহ'লে লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব, আৰু বেল আইকনটো প্ৰেছ কৰিব একদমেই নাপাহৰিব। তেনেহ'লে মোৰ মেকআপটো কেনে লাগিছে সেইটোও জনাব, আৰু মেকআপ আৰ্টিষ্টক ফ'ল' কৰিব একদমেই নাপাহৰিব, তেওঁ মেকআপ বহুত ভাল লাগিছে, তেওঁৰ লগত মেকআপ কৰি মেকআপ কাপোৰ ড্ৰেছআপ হেয়াৰষ্টাইল চব ভাল লাগিছে মোৰ, তো তেওঁৰ
ইনষ্টাগ্ৰাম পেজটো মই লিংকটো ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাই ল'ব, ফ'ল' কৰিব, আৰু যাৰ যাৰ দৰকাৰ হয় তেওঁক কণ্টেক্ট কৰিব, একদম নাপাহৰিব। তো মোৰ ব্লগটো চাই ভাল যদি পাইছে লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰি দিব। তো লগ পাই আছোঁ পুনৰবাৰ ভিডিঅ'ত, বাই বাই।